আপোনাৰ কোনো বেংকত ঋণ আছে নেকি? বেংকৰ ঋণ আপুনি পৰিশোধ কৰা নাই নেকি? যদি কৰা নাই তেন্তে সাৱধান হওক। বেংকে সিল কৰিব আপোনাৰ ব্যৱসায়িক প্ৰতিষ্ঠান। ঠিকেই শুনিছে, ঋণ পৰিশোধ নকৰিলে আপুনি ৰোহৰ বলি হ'ব পাৰে বেংকৰ। এনে ঘটনা সংঘটিত হ'ল লংকাত। ভালকৈ মন কৰক এই লোকজনলৈ। এইজনৰ নাম গণেশ দেৱনাথ। এওঁ মা কালী রাইস মিল নামৰ এক ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰী। বেংকৰ ঋণ পৰিশোধ নকৰাৰ ফলত বেংকে সিল কৰিলে তেওঁ ব্যৱসায়িক প্ৰতিষ্ঠান মা কালী রাইস মিল। উল্লেখ্য যে বিগত 2017 চনতে হুজাই SBI বেংকৰ পৰা 70 লাখ টকাৰ ঋণ লৈছিল গণেশ দেৱনাথে। বিগত দিনত তেওঁ 30 লাখ টকা বেংকক পৰিশোধ কৰিছিল যদিও বাকী থকা 40 লাখ টকা বেংকক পৰিশোধ কৰা নাছিল, যাৰ পৰিপ্ৰেক্ষিতত বেংকে গণেশ দেৱনাথক কেইবাবাৰো জাননী জাৰি কৰিছিল। কিন্তু গণেশ দেৱনাথে কোনো গুৰুত্ব প্ৰদান নকৰাত অৱশেষত আজি হুজাই SBI বেংক কৰ্তৃপক্ষই মহামান্য আদালতৰ নিৰ্দেশ মৰ্মে তথা লংকাৰ ৰাজচক্ৰ বিষয়া ও লংকা আৰক্ষীৰ দল লগত লৈ গণেশ দেৱনাথৰ লংকাৰ পশ্চিম বালুহণ্ডাৰ পদুমপুখুৰী স্থিত মা কালী রাইস মিল নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানটো সম্পূৰ্ণৰূপে সিল কৰি দিয়ে। লগতে উক্ত ব্যৱসায়িক প্ৰতিষ্ঠানটো নিলাম কৰাৰ কথাও সদৰি কৰে বেংক কৰ্তৃপক্ষই। লোন লৈছিলোঁ, লোনটো দিব পৰা নাই, বিজনেছ ফেলাৰ হৈছিল। লোন লৈছিলে? কাৰ পৰা লোন লৈছিলে? SBI হুজাই বেংক। আজি কি কৰে, আজি কি হৈছে? আজি মই পইচা দিব পৰা নাই, তেওঁলোকে সিল কৰিব আহিছে। কি নাম আপোনাৰ? গণেশ দেৱনাথ। কিমান টকা লোন লৈছিলে? 40 লাখ টকা দিব আছে। কোনটো বেংকৰ পৰা লৈছিলে? হুজাই SBI। কিমান দিন হ'ল লোন দিয়া নাই আপুনি? লোনটো লৈছিলোঁ 70 লাখ কিমান পাৰ্চেণ্ট দি দিছোঁ, 40 লাখ দিব আছে। এতিয়া টকাটো নিদিয়াৰ কাৰণটো কিমানে, কিহৰ কাৰণে দিব পৰা নাই? বিজনেছ ফেলাৰ হৈ গৈছোঁ, মই চলিবলৈ উপায় নাই, সেইকাৰণে আজি সিল কৰিব আহিছে। হয় হয়। লংকাৰ পৰা ভূপিন্দৰ সিঙৰ প্ৰতিবেদন, ঈশান নিউজ।